আজি রাজ্য সরকারের বাবে এটা অতি আনন্দর আর স্মরণীয় দিন। এই সময়সাত আমি 1,389টা নিযুক্তি আমি সম্পূর্ণ করব পারিলো, আর রাজ্য সরকারের 1,00,000 নিযুক্তির যেটো প্রতিশ্রুতি আছিল তাক আমি গৌরবের সহিতে পূর্ণ করব পারিলো। ইয়ার লগতে আজি প্রায় 23,000 সর্বশিক্ষা অভিযানত কাম করে থাকা চুক্তিবদ্ধ শিক্ষকক নিয়মীয়াকরণ হয়েছে। এই সংখ্যাটো যদি আমি ধরো তেতিয়াহলে যোৱা 5 বছৰত অসম সরকারত 4 বছৰত সরকারি চাকরি লাভ করা কর্মচারীর সংখ্যা 1,24,345 জন হল। আর এখেতসকলক যদি আমি নিয়মীয়াকরণ বলে বাদ দিও তেতিয়াহলে এই সংখ্যাটোৱে 1,389টাত ভৰি দিলে। অহা বছৰৰ ভিতৰত আমি আৰু 50,000 নিযুক্তি দিব পাৰো নেকি তাৰ বিষয়ে আমাৰ প্ৰচেষ্টা আমি আৰম্ভ কৰিছো আৰু এই প্ৰচেষ্টা অব্যাহত থাকিব। 2012 চনত চুক্তিবদ্ধভাৱে শিক্ষক নিযুক্তি দি অসমত নিকা শিক্ষক নিযুক্তিৰ এটা প্ৰক্ৰিয়া আমি আৰম্ভ কৰিছিলোঁ। আজি সেই প্ৰক্ৰিয়াই পূৰ্ণতা পালে, প্ৰায় 24,000 শিক্ষকক আমি আজি স্থায়ী শিক্ষকৰ মর্যাদা প্রদান করলো। টেট শিক্ষকৰ ভবিষ্যতক লৈ যোৱা 10 বছৰ বহুত আলাপ আলোচনা, বহুত লিখা, বহুত সম্পাদকীয়, বহুত আলোচনা অনুষ্ঠিত হৈছিল। আজি সকলো জল্পনা কল্পনার আমি জবনিকা পেলাই গোটেই শিক্ষকখিনিক নিযুক্তি করলো। 2012 চনত মই এখেতসকলক বিকশিত অসমৰ সেনানী বুলি কৈছিলো। মোৰ আজিও মই বিশ্বাস কৰো যে অসমৰ চৰকাৰী মাধ্যমত পঢ়া সেই নিষ্পেষিত পৰিয়ালবিলাকৰ শিশুসকলৰ কাৰণে আমাৰ টেট শিক্ষকসকল এক ডাঙৰ অনুপ্ৰেৰণা। তেওঁলোক বিকশিত অসমৰ সেনানী। পুনৰ এবাৰ মই তেওঁলোকক অসমৰ শিক্ষা জগতখনৰ নৱজাগৰণৰ বাবে নিজক আকৌ এবাৰ সমৰ্পিত কৰাৰ বাবে আহ্বান জনাইছো। শিক্ষামন্ত্ৰী ৰনুজ পেগু ডাঙৰীয়াক অভিনন্দন জনাইছো যে তেখেতৰ নেতৃত্বত এই সোণসেৰিয়া যাত্ৰাই এক নতুন মাত্ৰা পালে। খুব কম দিনৰ ভিতৰতে নিযুক্তিৰ প্ৰক্ৰিয়া সমাপন কৰিব পৰা হ'ল। মই শিক্ষা বিভাগক আকৌ এবাৰ মোৰ অন্তৰৰ গভীৰতম কোণৰ পৰা ধন্যবাদ জনাইছো। 12 বছৰ কাম কৰাৰ পিছত ধুবুৰী বা চাউথ চালমাৰাত কাম কৰা শিক্ষক শিক্ষয়িত্ৰীসকলেও নিজৰ ল'ৰা ছোৱালীক এখন বহল পৃথিৱীৰ সন্ধান দিব বিচাৰে। সেইকাৰণে 12 বছৰ যিসকলে শিক্ষকতা সম্পূৰ্ণ কৰিলে ধুবুৰী আৰু চাউথ চালমাৰা জিলাত, যিসকলে ইচ্ছা কৰে সকলোকে নহয়, তেওঁলোকক আমি 1/3, 1/3, 1/3 কৰি 3 বছৰত তেওঁলোকৰ গৃহ জিলা বা গৃহ জিলাৰ ওচৰৰ জিলালৈ লৈ আহিম। কাৰণ প্ৰত্যেকজন শিক্ষকে 12 বছৰ কাম কৰাৰ পিছত নিজৰ গৃহ জিলালৈ যাবৰ বাবে ইচ্ছা কৰে। গতিকে তেওঁলোকৰ বহুদিনীয়া দাবী এটাৰ আমি সমাধান কৰিম। আমাৰ 2 অক্টোবৰৰ পৰা পুলিচৰ দৌৰা আৰম্ভ হ'ব, ছেপ্টেম্বৰত ADRE আৰম্ভ হ'ব, ডিচেম্বৰৰ ভিতৰত এডুকেশ্যনত লিষ্ট আৰম্ভ হ'ব, নৱেম্বৰত মেডিকেলৰ নিযুক্তিৰ কাম আৰম্ভ হ'ব। গতিকে 50,000 নিযুক্তি আমি লাইনত দি দিছোঁ আৰু আমাৰ কাৰ্যকালতে ইয়াক সম্পন্ন কৰিব চেষ্টা কৰিম যদি কোৰ্ট কেছ নহয়। জ্যেষ্ঠতা কাৰো নাই, জ্যেষ্ঠতা থাকিবই। তেওঁলোকতো মই আজি কলোৱেই যে জ্যেষ্ঠতাৰ ভিত্তিত এতিয়া তেওঁলোকে হেডমাষ্টৰো হ'ব পাৰিব। মইতো তাতে কলো আমি জ্যেষ্ঠতা কৰ্তন কৰা নাই। 6,000 এতিয়া হাইস্কুলৰ হেডমাষ্টৰ পোষ্ট ওলাব, টেট শিক্ষকসকলেও তাত জ্যেষ্ঠতাৰ ভিত্তিত আবেদন কৰিব পাৰিব আৰু তেওঁলোকৰ জ্যেষ্ঠতাটো ক'তো কমি নাযায়। কাৰণ যি স্কুলত আছিলে সেই স্কুলতে আমি তেওঁক নিযুক্তি দিছোঁ, গতিকে সেই স্কুলত ছিনিয়ৰিটিত তেওঁ যিমান নম্বৰত আছিলে সেই নম্বৰতে তেওঁলোক থাকিব। ছিনিয়ৰিটি কৰ্তন হোৱাৰ কথাটো অহাই নাই। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।